মই যেতিয়া প্ৰথমবাৰ বিধায়ক পদত আহা নাছিলো কিন্তু শাসকীয় দলৰ লগত জড়িত হৈ আছিলো 98 চনত মুক তেতিয়াৰ শিক্ষামন্ত্রী ডাঙৰিয়াই কৈছিল যে তুমি জালুকবাৰী সমষ্টিৰ পৰা 30 জন লড়া ছোৱালী নাম দিয়া মই বোলো নাম কিয় দিব লাগে বোলে আমি প্ৰত্যেক সমষ্টি 30 টা কৈ সাকৰি দিম জালুকবাৰী 30 টা কোটা তুমি 30 জনৰ নাম দিয়া মই 30 জনৰ নাম দিছিলো আৰু 30 জনে আজিও সাকৰি কৰি আছে লগে লগে কোনো এপয়েন্টমেন্টো নাই ইন্টাৰভিউ নাই লগে লগে নিযুক্তি পত্ৰ দি দিয়া হৈছিল যে আজিৰ পৰা 10 বছৰ আগলৈকে আমাৰ অসমত নিযুক্তিৰ ব্যৱস্থা কেনেকুৱা আছিল 2001 চনৰ পৰা অসম চৰকাৰৰ মন্ত্ৰী নতুবা বিধায়ক হিচাপে থকাৰ মোৰ সৌভাগ্য হৈছিল 2001 চনৰ আগত আমি কেনেকে নিযুক্তি পাই তাৰ বিষয়ে আমি বহুত কথা শুনিছিলোঁ মই যেতিয়া প্ৰথমবাৰ বিধায়ক পদত আহা নাছিলোঁ কিন্তু শাসকীয় দলৰ লগত জড়িত হৈ আছিলোঁ 98 চনত মুক তেতিয়াৰ শিক্ষামন্ত্ৰী ডাঙৰিয়াই কৈছিল যে তুমি জালুকবাৰী সমষ্টিৰ পৰা 30 জন লড়া ছোৱালী নাম দিয়া মই বোলো নাম কিয় দিব লাগে বোলে আমি প্ৰত্যেক সমষ্টি 30 টা কৈ সাকৰি দিম জালুকবাৰী 30 টা কোটা তুমি 30 জনৰ নাম দিয়া মই 30 জনৰ নাম দিছিলো আৰু 30 জনে আজিও সাকৰি কৰি আছে লগে লগে কোনো এপয়েন্টমেন্টো নাই ইন্টাৰভিউ নাই লগে লগে নিযুক্তি পত্ৰ দি দিয়া হৈছিল তেতিয়া আমাৰ অসমত 40,000 চাকৰিৰ কিবা নিযুক্তি প্ৰক্ৰিয়া এটা চলি আছিল যোনে ছেক্ৰেটেৰিয়েটত আহিছিলে যোনে কাৰোবাক লগ পাইছিলে তেওঁলোকে চৰকাৰী চাকৰি লাভ কৰিছিলে এনেকুৱা অৱস্থা আছিলে যে আমাৰ লক্ষীমপুৰত এজন ইনস্পেক্টৰ অফ স্কুল আছিলে তেওঁ নদীৰেদি নাও চলাই গৈ থাকে ঘাটত যাকে লগ পায় যোনে টকা জমা দিয়ে তাকে তেওঁ চাকৰি দি দিয়ে শিৱসাগৰত এজন ইনস্পেক্টৰ অফ স্কুল আছিলে 3,000টা পোষ্ট থাকিলে তেওঁ 9,000টা নিযুক্তি দিয়ে আৰু ল'ৰাবিলাকক কয় যে চাৰি মাহৰ দৰমহা পাবি এক বছৰৰ দৰমহা নাপাবি অৰ্থাৎ চাকৰিৰ এখন ডাঙৰ বজাৰ আমাৰ অসমত চলি আছিলে 2001